Hey, dosto, welcome to my YouTube channel. Saifuddin Blog. Mota mane aji aisilo bortoman birthday suli ase mo dukhai asu birthday khabo aisu. Birthday cake yare thoi dise. Aro birthday tu mane iyar upor suli ase bortoman ya salok. Iyar bhagin hoy. Bortoman cake tu kotha hobo. আৰু এফালে সুসুদ হৈছে সুসুদ আগত বৰ্তমান কেক কাটা হ'ব আৰম্ভ হৈ আছে আমাৰ মানুহবিলাক মই দুখাই দি আছো এজন এজন আছে যিয়ে নহয় মোৰ ভাগিন হয় আৰু ই তামাল লাজ কৰে এই মাইকী মানুহ থাকি বেছি লাজ কৰে যিয়ে নহয় ইয়াৰ মানে এইজনী ছোৱালীজনী হৈছে বায়েক মানে ইয়ে তাই ডাঙৰ ই সৰু আৰু ই বৰ্তমান মোৰ ভাগিনে হয় চাই লওক কিমান ডাঙৰ হৈছে আৰু এয়া বেলুন দি সজাই থৈছে এয়া চাই লওক আৰু আছে এইফালে টিভি চলি আছে বৰ্তমান নিউজ লাইভ এয়া চাই লওক ইয়াক মানে চাইকেল এখন গিফ্ট দিয়া হৈছে চাইকেল এখন মই দুখাই দি আছো এয়া চাই লওক বৰ্তমান জাতীয় পতাকা লাগি আছে এইফালে আগফালে আৰু পিছফালে আছে চাই লওক চাইকেলখন বহুত ধুনীয়া মই এবাৰ উঠি চাওঁ এয়া বৰ্তমান মই বহি লৈছো চাইকেলখন এতিয়া নগাঁও পৰা আহিব অলপ আগুৱাই ইয়ালৈ জেঠায়েক মানে ইয়ালো মানে ভাইটিজনৰ জেঠায়েক হয় চাই লওক এয়া বৰ্তমান জ্বলাইছে জ্বলাই লৈ আৰম্ভ কৰিব এতিয়া কেক কাটা আৰম্ভ কৰি দিব আপোনালোকে সম্পূৰ্ণ চাই থাকক লাহে লাহে মনে মনে চাই থাকিব ভিডিঅ'টো হেপি বাৰ্থডে ডু ইউ আণ্ডা ফেক্স ডু ইউ হাই বুজি ডু ইউ হেপি চবে খালে এতিয়া বৰ্তমান মই খাব আছো ভিনীয়ে ৰিমট ঠিক কৰি আছে মানে টিভি বোলে নাচালে নহয় টোপনি নাহে ৰাতি বৰ্তমান এতিয়া নিবৰ কাৰণে সাজু হৈ আছে লৈ যাব ঘৰত কি কি আছে ঘৰত কি কি এইফালে চাই লওক ঘৰত আছে ফেন এখন মানে ই পাগল মাথা সিফালে এবাৰ ঘূৰে ইফালে এবাৰ ঘূৰে চবফালে ঘূৰে আৰু মই দুখাই আছো এয়া মই মাৰা লাইট আনিছে মানে মহে বোলে বহুত জ্বলায় আৰু এখন আছে চাই লওক আনলনা মানে কাপোৰ ধোৱা আৰু ওপৰত ফেন ঘূৰি আছে চাই লওক হয় নাই এয়া গালত কি ক্ৰীম নেকি পলাই
চাবি আহ আউ এটা গোল আউ ও নো হয় না এসাল দিয়ে নহ তিনটা বেলুন পাইছো জিত দিছে তার মানে জিত মানে এই মানুহে চাল আউ খালি ভাত দিও ফুটি আছে গো যিটো আপোনালোকে পেকিংটো দেখা পাইছে এইটো তাৰমানে ইয়াত ভিতৰত কি আছে মইও নাজানো কিন্তু ৰিহান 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 ন ৰিহানক গিফ্ট দিছে আৰু এয়া কল এটাও দিছে লগত চাইল আই এম এ ডিস্কো ড্যান্সাৰ আৰু এতিয়া বৰ্তমান এইটো আনবক্সিং কৰিম আপোনালোকে চাই থাকক কি ওলাই ভিতৰৰ পৰা আনবক্সিং কৰিম ন এই মানুহ চাই লওক আনবক্সিং কৰা মানুহ ঠিক আছে ফালি ছিগি ওলাই দিছে বস্তুটো আউ মাই গড বঢ়িয়া লাগিছে এইটো অলপ অলপ দুখাই দিয়া না মালটো অলপ হেৰি কৰিব এইটো চাই লওক মঞ্জু ফেশ্বন হয় মঞ্জু ফেশ্বনৰ পৰা আনিছে মঞ্জু ফেশ্বন মানে বুজি পাইছে ক'ত এইটো চাই লওক আৰু এইটোৰ লগত মানে এইটো এইটো মানে কি জানেনে এইটো ওপৰত আৰু এইটো ভিতৰত মানে আৰু এইটো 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 ভিতৰত একো নাই মৰিগাঁও জিলা ডিষ্ট্ৰিক্ট ভাংগাবাৰী আমাৰ জিহানক সৌটো বুলি কোৱা হয় সৌটো মানে তাৰ আচল নামটো মই নাজানো জিহানক বৰ্তমান বাৰ্থডে খাই আছে বাৰ্থডে মানে বাতি খাই আছে কেনেকৈ খাইছে চাওক চেলিকি চেলিকি খাই আছে মানে জীৱনত খোৱা নাই আজি প্ৰথম খাই আছে আনবক্সিং কৰা হ'ব আনবক্সিং মানে এনেকে কৰিম মই আপোনালোকৰ চাইডৰ ভিতৰত কি আছে মানে বহুত দামী বস্তু এটা আছে মই দুখাই আছো দামী বস্তুটো কেনেকুৱা দামী বস্তু এইটো আনবক্সিং কোনে কৰিব এতিয়া এইটো কৰাচোন এইটো এইটো আনবক্সিং তুমিয়ে কৰি দিয়াচোন এইটো এইটো খোলা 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 ওৱান টু থ্ৰী খোলা এ চাই লওক কি ওলাই আছে ভিতৰৰ পৰা মাই গড আঠিয়া কল ভীম কল ফেলে ভীম কল নহয় কি কল মৌ চিনি নাপাওঁ চাই লওক যিয়ে নহওক চাই লওক এইটো বাৰ্থডে গিফ্ট অবস্থা কাহি পৰিলে চাই লওক মোৰ অৱস্থা একদম মানে বেয়া কৰি দিলে চকু কলা কৰি দিলে আৰু ডাঙৰ মানুহ এজন আহিছে আই এম ডাঙৰ মানুহ মই দুখাই আছো চাই লওক কেক খাব কাৰণে আহিছে তাৰমানে লাষ্টত আহিছে আৰু যিয়ে নহওক আছে অকমান খাব পাৰিব মানে বহুত দূৰৰ পৰা আহিছে গাড়ী পোৱা নাই আৰু লয়া ইফালে দুটা আছে একদম বগা কৰি দিলে আৰু মই মানে ক্ৰীম খানিব নালাগে আৰু আৰু এই ছোৱালীজনী ভয় এটা কানি আছে
ব্যাগ আনি আছে, ব্যাগ আনি আছে মানে পারদেশি গান গাই আছে। এই ছোৱালীজনী চাই লওক, বহুত সুন্দৰ ছোৱালী, হাঁহিটো ধুনীয়া, চাকুখন চাই লওক, বহুত দামী চাকু, মই চাকু দি ফুটিম, ফুটাবাই নিদো। বৰ্তমান ইয়াৰ জন্মটো নকলো, কিন্তু জন্ম চনটো হৈছে আগষ্টৰ 13 তাৰিখ 2020 জন্ম হৈছে, আৰু এতিয়া বৰ্তমান দুবছৰ হৈছে, আৰু আজি পুৰা দুবছৰ হৈছে তাৰমানে ইয়াৰ জন্ম। নাম হৈছে জিয়ান খান, চাই লওক ল'ৰাটো কি ধুনীয়া, হাঁহি এটা মাৰি দিয়াচোন ধুনীয়াকৈ, হাঁহি এটা মাৰি দিয়া, হাঁহিটো এটা মাৰি দিয়া, হাঁহি এটা মাৰি দিয়া, হাঁহি এটা মাৰি দিয়া, ধুনীয়াকৈ ধুনীয়াকৈ হাঁহি এটা মাৰি দিয়া, কৈছে চাই লওক, হাঁহিও নাজালে চাই লওক, ঢুকাই দিছে কেনেকুৱা হাঁহি, এইটো তাৰমানে নতুন ষ্টাইল ওলাইছে চাই লওক। মজা আয়া জিয়ে লওক, আৰু হেৰি আৰু ইয়াত দুইজন চাই লওক, বায়েক বইনাক, তোমাৰ এটা খাই দিয়াচোন, তোমাৰ এটা খাই দিয়া, তুমি এটা খাই দিয়া, এয়া চাই লওক, ধুনীয়া একদম মানে ভৰিৰ ওপৰত ঠেং উঠাই লৈ বহিয়া একদম চাই লওক টিভি চাই আছে ধুনীয়াকৈ, যে নহয় আৰাম আৰাম কৰি আছে, আৰু দিনটো কষ্ট কৰিছেতো, মানে অল্ডিং গেৰেজ আছে ইয়াতে, মানে অল্ডিং গেৰেজৰ নাম হৈছে ভাইটি অল্ডিং গেৰেজ, আই এম ভাইটি ন, যিয়ে নহয় মোৰ ভিনী হয়, ভিনী মানে ভিন্দু, নাচি দিয়াচোন ধুনীয়াকৈ, নাচিব পাৰানে, এয়া চাই লওক বিহু জানে, ডেন্স জানে, নাচা নাচা নাচা, তুমিও নাচা নাচা, এয়া চাই লওক কি ডেন্স, মানে ডেন্স কৰি কৰি পৰি গৈছেগৈ, এনেকুৱা ডেন্স চাই লওক, এয়া চাই লওক, নমস্কাৰ বাইদেউ, বাইদেউ মানে ভাৰি ভাগিনে, আৰু তুমি কিবা ক'বা নেকি এতিয়া ল'ৰা বিষয়ে, মানে ল'ৰাজনৰ জন্ম কিমান চনত হৈছিলে, 2020 এতিয়া বৰ্তমান 2022 দুবছৰ হৈছে আজি ন, যিয়ে নহওক তুমি এতিয়া বিয়া ক'ত হ'লা, বিয়া ক'ত হৈছা, মানে নগাঁও বোলে ইয়াৰ পানী খেতি, তাৰমানে ৰোৱা খেতি নহয় পানী খেতি, তাতে বিয়া হৈছে, আৰু যদি ভিডিঅ'টো ভাল লাগিল তেনে লাইক শ্বেয়াৰ কমেণ্ট একদম মানে সম্পূৰ্ণ আপোনালোকে বেছি বেছি কৰি দিব, মানে ছাবস্ক্ৰাইবটো এবাৰ কৰিব।